হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আজি দেখুৱাম আপোনালোকক যেতিয়া এখন গাড়ী উইণ্ডশ্বিল্ড গ্লাছখন ভাঙি যায়, এক্সিডেণ্ট হৈ হওক বা অন্য কিবা বস্তু পৰিয়েই হওক, সেই গ্লাছখন কেনেদৰে চেঞ্জ কৰা হয়। ষ্টেপ বাই ষ্টেপ গোটেই A to Z প্ৰচেছ দেখাবলৈ চেষ্টা কৰিম। গোটেই ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি এতিয়ালৈকে আপোনালোকে এই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গাড়ীৰ বিষয়ে আপডেট পাই থাকিবলৈ। আপোনালোকক আজি যিখন গাড়ী কাম কৰি দেখুৱাই আছোঁ, এইখন হ'ল মাৰুতি চুজুকি AltoK10 VXI মডেল হয়। এতিয়া বৰ্তমান গাড়ীখনৰ গ্লাছৰ কাটিঙৰ কাম চলি আছে। কাটিঙৰ কাম কমপ্লিট হোৱাৰ পিছত আপোনালোকক মই A to Z গোটেইখিনি দেখুৱাই আছোঁ আৰু কৈ পেলাই জনাই দি আছোঁ। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। উইণ্ডশ্বিল্ড গ্লাছখনৰ কাটিঙৰ কাম সম্পূৰ্ণ হৈ গ'ল। আৰু এটা কথা, যদি আপোনালোকে উইণ্ডশ্বিল্ড গ্লাছ চেঞ্জ কৰিবলগীয়া আছে, মাৰুতি গাড়ী বুলি নহয়, যি গাড়ীয়ে হওক, যদি ফাষ্টেগ লগোৱা আছে, আপুনি এইটো কথা ঘৰতে আগতে চিন্তা কৰি আহিব। কাৰণ ফাষ্টেগটো আপোনাৰ উঠাই পেলাই আকৌ ৰিউজ কৰিব পৰা নাযায়। তো যদি গ্লাছ সলাবলগীয়া আছে, এইটো কথা আপোনালোকে ধ্যান কৰিব। উইণ্ডশ্বিল্ড গ্লাছখন আৰু বডিটো এটেচ কৰি ৰাখিবৰ কাৰণে এটা পেষ্টিং কৰা হয়, যিটো পেষ্টিং আপোনাৰ শুকোৱাৰ পিছত এটা ৰাবাৰলৈ পৰিণত হৈ যায়। সেই পেষ্টিংটো আপোনাৰ চেঞ্জ কৰাৰ গ্লাছখন চেঞ্জ কৰিলে সেই পেষ্টিংটো আকৌ বডিৰ পৰা যিখিনি লাগি আছে এক্সাইজ মেটেৰিয়েল, তো সেইখিনি এটা মানে চেনিৰ সহায়ত গোটেইখিনি কাটি পেলাই চাফা কৰি আছে।
এয়া নতুন গ্লাছখন আহি পাই গ'লহি। এই গ্লাছখনৰ প্ৰথমতে আপোনাৰ চেনেলটো ফিটিং কৰা হ'ব। চেনেলটো ফিটিং কৰাৰ পিছত তাত এটা পেষ্টিং দি লোৱা হ'ব। পেষ্টিংটো দি লৈ পেলাই বডিত বহাই দিয়া হ'ব গ্লাছখন শুকাবৰ কাৰণে। তাৰ 5ৰ পৰা 8 ঘণ্টা সময়ৰ কাৰণে গাড়ীখন ষ্টপ পজিশ্যনত ৰাখিবলগীয়া হয়। বৰ্তমান চেনেল লগাই আছে। গোটেই গ্লাছখনৰ যিটো ৰাবাৰ চেনেল থাকে ছাইডত, সেই চেনেলটো প্ৰথমতে বহাই ল'বলগীয়া হয়। এইটোৱে হ'ল পেষ্টিংটো। এই পেষ্টিংটো এটা গানত সোমোৱাই লৈ পেলাই প্ৰেছ কৰি পেলাই গ্লাছত আঠাটো উলিয়াই পেলাই গ্লাছত লগাব আৰু।
ফাইনেলি গ্লাছখন পেষ্টিং কৰি ৰেডি হৈ গ'ল। বৰ্তমান এতিয়া বডিত বহাই দিয়া হ'ব, যিটো মেজাৰমেণ্ট আছে মেজাৰমেণ্টৰ হিচাপত। গ্লাছখন জেগাত বহিবৰ কাৰণে এইটো অলপ কাপোৰ দি পেষ্ট কৰি পেলাই দিয়া হৈছে আৰু। যদি ভিডিওটো চাই ভাল লাগিলে ভিডিওটো এটা লাইক কৰি যাব। আপোনাৰ এটা লাইকে আমাক বহুত উৎসাহ যোগায়। ধন্যবাদ। আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে।